নাই দিল্লীয়ে পুনৰ এবাৰ অসমৰ ৰাইজক অসমৰ খিলঞ্জীয়া জনগণক ঠগিলে। ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ তেওঁলোকৰ এইটো ইছ্যু কেৱল মাত্ৰ নিৰ্বাচনৰ বৈতৰণী পাৰ হোৱাৰ ইছ্যু, এইটো এটা নিৰ্বাচনৰ হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰে। প্ৰতিটো নিৰ্বাচন অহাৰ লগে লগে তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দিয়ে, কয় যে ৰাজ্য চৰকাৰে বিশেষ উদ্যোগ ল'ব, জনজাতিকৰণৰ কাৰণে প্ৰয়োজনীয় যিবোৰ বিধি ব্যৱস্থা আছে, বিশেষকৈ ঐতিহাসিক, নৃতাত্ত্বিক বা আন আন বিভিন্ন ধৰণৰ কথা, আইনগত সাংবিধানিক যিবোৰ বাধা নিষেধ আছে সেইবোৰ তেওঁলোকে নাইকিয়া কৰিব। সুকীয়া তেওঁলোকৰ এটা মডেলিটি তেওঁলোকে তৈয়াৰ কৰি হ'লেও ছয় জনগোষ্ঠীক জনজাতিকৰণ দিব। কিন্তু দেখা পোৱা গ'ল যে মোদী ডাঙৰীয়া পুনৰ অসমক এফ ফৰ আসাম বুলি যিটো কৈ আছিল, ঈশান কোণৰ প্ৰতি তেওঁলোকৰ যিটো দুৰ্বলতা ভালপোৱা বুলি কৈছিল, সেইটো যে নাই, সেইটো প্ৰমাণ হৈ গ'ল। অসম পুনৰবাৰ, অসমৰ খিলঞ্জীয়া জনগণ পুনৰবাৰ তেওঁলোকে মাহিয়াই দৃষ্টিৰে যে চাই, সেইটো প্ৰমাণিত হৈ গৈছে। সেইকাৰণে এই ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ শেহতীয়াকৈ তালিকাখন আন আন ৰাজ্যৰ যিবোৰ জনজাতি কৰিলে, যিসকলক এছ টি ষ্টেটাছ তেওঁলোকে দিলে, সেইবোৰৰ লগত একে শাৰীত নাহিল বা নহ'ল। গতিকে মই ভাবোঁ যে এইটো এটা অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ এটা ৰাজনৈতিক হাতিয়াৰ হিচাপে বিজেপিয়ে ব্যৱহাৰ কৰি আহিছে আৰু আমাক বাৰে বাৰে ঠগি আহিছে, বিশ্বাসঘাতকতা প্ৰতাৰণা কৰি আহিছে। আমি আগৰ পৰাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীটো আমি সমৰ্থন কৰি আহিছিলোঁ, লগতে এইটো কথাও কৈছিলোঁ যে আমাৰ যিসকল ইতিমধ্যে অসমত থকা জনজাতি আছে তেওঁলোকৰো যাতে কোনো ধৰণৰ শংকা নহয়, তেওঁলোকে কোনো ভয়ত যাতে থাকিব নালাগে, সংৰক্ষণৰ পৰা তেওঁলোক যাতে লোকচানৰ সন্মুখীন নহয়, তাৰ কাৰণে চৰকাৰে আশ্বস্ত কৰিব লাগে, সুকীয়া মডেলিটি তৈয়াৰ কৰিব লাগে, প্ৰয়োজন সাপেক্ষে অসম চুক্তিৰ ছয় নম্বৰ দফা অনুসৰি বিশেষ সাংবিধানিক ৰক্ষা কবচৰ আধাৰত হ'লেও যাতে এই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ দিয়ে। আন যদি বেলেগ ধৰণৰ সুকীয়া বিধি ব্যৱস্থা আছে তাৰ মাজেৰেও মুঠৰ ওপৰত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়াটোক তেওঁলোকে আগবঢ়াই লৈ যাব লাগে আৰু এক্সিষ্টিং জনজাতিসকল যাতে সংঘাত থাকিব নালাগে সেইটো আশ্বস্ত কৰিব লাগে। নহ'লে অন্যথা ইয়াত থকা ইতিমধ্যে থকা জনজাতিসকলক লগত ছয় জনগোষ্ঠীৰ যিসকলে জনজাতি বিচাৰে তেওঁলোকৰ মাজত সংঘাতৰ সৃষ্টি কৰে আৰু এইটো চৰকাৰী উদ্যোগতে হয়, কাৰণ বিভ্ৰান্তিটো চৰকাৰীয়ে চৰকাৰে সৃষ্টি কৰে। সেইকাৰণে জনজাতীয় ৰাইজে বিশ্বাস সংঘাত ভোগে, সেইটো নাইকিয়া কৰাৰো দায়িত্ব চৰকাৰৰ। গতিকে মই ভাবোঁ যে এইবাৰ যিটো তেওঁলোকৰ সিদ্ধান্ত, মোদী চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তই পুনৰবাৰ অসমৰ প্ৰতি তেওঁলোকৰ থকা যিটো দৃষ্টিভংগী, এইটো অতি শক্তিশালী ৰূপত প্ৰকট কৰিছে, অতি শক্তিশালী ৰূপত প্ৰতিফলিত।